হেল্ল' ফ্ৰেণ্ডছ জয় জগন্নাথ সমস্ত ৱেলকমছ এভ্ৰিবি আমি জিকে বা জেনেৰেল নলেজ আলোচনা কৰোঁ আজি হ'ল ক্লাছ ফ'ৰ ক্লাছ থ্ৰী ৰচনৰে আমি লাষ্টটো গোটেই কোচ্চন পচাৰি তোমাক তো সেই কোচ্চন আনচৰ এবাৰ এই ভিডিঅ'ৰে আমি আলোচনা কৰিব তাৰপৰা আজিৰ যা কোচ্চন ৰে কোৱশ্চিনৰ আনচৰ দাবু চেষ্টা কৰ আর সেইভাবে আজের সেসন লাস্ট্রম কোশ্চিন পচারি সেই কোশ্চিন আনসর সমস্ত কমেন্ট বকসে লেখব আেক্স ক্লাসে আমি সে কোশ্চিন আনসর ডিসকসন করা দেখবা আমি কণ লা কোশ্চিন প্রিভিওস সেসন অন্ডর হয়েছে আর্টিকল অফ দ কনস্টিট্যুশন অফ ইন্ডিয়া ইজ দিলেজ পঞ্চায়েত অর্গানাইজটি তো এটা ডিপিএসপি রাশি আমার ফর্টি অফ রাইট আনসর

তাপরে দুই নম্বর দেখা কোশ্চিন এবং দ ডিফরে টাইপস অফ হিন্দু ম্যারেজ আমার বিভিন্ন প্রকার ভারতের ম্যারেজ অনুষ্ঠিত হোচি সোশিয়াল যেমন জাগপারে আঠ প্রকার পাখা পাখি হিন্দু ম্যারেজ দেখিপার আমি তো সে আমি দেখা অপশন ক ওয়ান ইনভলভিং দল্যুম্টারি ইউনিয় অফ মেডেন আন্ড লভর অন নিজ ইচ্ছার যে পরস্পর সহ বুঝামনে বহা করে থাকে তাকো আমি লভ মাৰেজ কৰি থওঁ বা গান্ধৰ মেৰেজ যোন আমি কওঁ যে ৰাইট আনচৰ হ'ল অপশন থ্ৰী ৰট আনচৰ তাৰপৰা কোৱশ্চিন দেখা চন্দ্ৰগুপ্ত টু দ্বিতীয় চন্দ্ৰগুপ্ত এচটেণ্ড দ গুপ্ত কিংডম টু গুজৰাট ত কেতে এডিৰে গুজৰাট পৰ্যন্ত তাৰ সাম্ৰায্যক এসটেণ্ড কৰিলে ত' ৰাইট আনচৰ দেখিবা ক' দেখু তিনিশ নব্বৈ হ'ব অপশন ৱান ৰট আনচৰ আৰু ব্ৰিফলি এসপ্লেন কৰিব দেখোন চন্দ্ৰগুপ্ত দ্বিতীয় দ স্কলাৰ আট হিজ কোৰ্ট ৱে আৰ আট্ৰ'ন বৰাহ মিহ চন্দ্ৰগুপ্ত দ্বিতীয় অংক তাৰ আট্ৰনোমৰ জে ছে কোৰ্টৰ বৰাহ মিহ যা আমি কয় আণ্ড দিট পোৱেট আ ড্ৰামাটিষ্ট সিহঁতে আমাৰ সানসক্ৰিট পোৱেট জে আছিল ড্ৰামাটিষ্ট কাদাছ चंद्रगुप्त चन्द्रगुप्त इज नोन आज द विक्रमादित्य चंद्रगुप्त द्वितीय को मध्य आम विक्र भावर गोटी हेर्नु सवारफुल्पयर पावरफुल एम्परर पावरफुल सम्राट तिन सय असी रु चार पन्ध्र कार्यकाल पर्यन्त से शासन इंडिया रे इन्डिया हिवाज द सन अफ अ समुद्रगुप्त सेन्ट्र समुद्रगुप्त सन चंद्रगुप्त सेकेन्ड बुझिला सब गेटेड

নেক্স দেখা কোশ্চিন কিন নম্বর কোশ্চিন হোচি টু হইচ ড্যান্স টি ডিড দ ওমেন রুলর অফ দিল্লি সল্তান রাজিয়া সুতান বিলং তো দিল্লি সলতানত রে যে আমার শাসন কাজ লা মোগল মান সেমধ্য প্রথম করে মহিলা জনে শাসন কার্য শাসন গ্রহণ করে তো তাঁর না হচ্ছে রজিয়া সুল্তান তো সে কেউ ড্যান্স तो रईट डांस हूँ नेक्स्ट क्वेश्चन देखा द बैटल अफ घाघरा वाज फट इन दर तो रनस होटिल अफ घर देखा आम पंद्रह सेकंड सेकेंड राइट आंसर, तो या विषय ब्रिफली देखा क्या कहा দেখা দ বেটেল অফ ঘাগ্ৰাছ ফট অ মে ছিক্স ফিফটিন হণ্ড্ৰেড টুৱেণ্টি নাইন আউ কা সৈতে যেতিয়া দেখিবা দ বেটেল অফ ঘাগ্ৰাজ মেজৰ বেটেল ইন দ মোগল এম্পেৰছ কনকুৱেষ্ট অফ ইণ্ডিয়া মোগল এম্পৰাৰ ইণ্ডিয়া উপেৰে যি থকা বিজয় প্ৰাপ্তৰ এই হ'ল গোটেই বহুত বড়ো ঘটনা ইট ফট বিটুৱল ফেছ লেড বাই বাবৰ দ্বাৰা আণ্ড দ চল্টানেথ অফ বেংগল লেড বাই চল্টান সুলতানু নুৰ্দ নুসরাত শাহ তো নুসরাত শাহ যে বেঙ্গলর রাজা লে বেঙ্গলর সল্ত সুতান লে আোগল এম্পর যে বাবর বাবর সহিত আউ নুসরাত শাহরে যুদ্ধ হয়েছিল যুদ্ধর মানে স্থান কোটি লা ঘরা রিভর লাগাকি প্রেজেন্ট ডে বিহার জায়গায় রইছে বুঝি গলা নেশ্চিন দেখা কে রয়েছে छ नम्बर द देखाहमनि वा, दे स्टेट वाज द मोस्ट पावरफुल अंडर हुज रूल बाही स्टेट शक्तिशाली शक्तिशाला के राजाको शासन शासन समय तन्सर देख्नु कन् र महम्मद गभन रइट आन्सर हुन्छ महम्मद गभन हे रइट आन्सर यिस ब्रिफली देखिया महम्मद गभनको विषय मोहम्मद गफन तर शासन काल कालिम्पोङ

অধিকার করলে পাই এবং বিভিন্ন সে ইসলামিক লর্নিং বিহার পাখে সেভারাল মাড্রাস ইসলামিক লর্নিং সব খোলিলে সে তাঁক সময় জন কি বাহামুন স্ট্রেটটা বহু পাওয়ারফুল লা নেক্সট কোশ্চিন দেখা সাত নম্বর কেতে কত ইন ইন্ডিয়া শের খান বা শের শাহ আটক বেঙ্গল আন্ড ডিফিটেড গিয়াসুদ্দিন শাহ গিয়াসুদ্দিন শাহ আটাক আট পরাস্ত পরে সের শাহ তো কেউ মশে রাইট আনসর হচ্ছে পনেরোশো অটতিশ হব রাইট আনসর অপশন থ্রি হচ্ছে রাইট আনসর তা দেখা ইন ফিফটিন হন্ড্রেড থার্টি এইট খাঁ বা শের্ শাহ বেঙ্গল আন্ড ডিফিটেড গিয়াসুদ্দিন শাহ শের্ শাহ ইজ দ ফাউন্ডর অফ সুর এম্পায়ার সুর এম্পায়ার সে হচ্ছেন ফাউন্ডর ଏବଂ ହେ ଅରିଜିନାଲ୍ ନେମ୍ ଇଜ୍ ୱାଜ୍ ଫରିଦ୍ ତାଙ୍କ ପ୍ରକୃତ ନାଁ ଥିଲା ଫରିଦ୍ ଥିଲା ହି ଫାଉଣ୍ଡେଡ଼୍ ଦ ସୁର୍ ଏମ୍ପାୟାର୍ ଇନ୍ ଦ ଇୟର୍ ପନ୍ଦରଶହ ଚାଳିଶ ମସିହାରେ ସେ ସୁର୍ ଏମ୍ପାୟାର୍ ପ୍ରତିଷ୍ଠା କରିଥିଲେ ଡିଫିଟିଙ୍ଗ୍ ହ୍ୟୁମାୟୁନ୍ ଇନ୍ ଦ ବ୍ୟାଟଲ୍ ଅଫ୍ ଚୌସା ବ୍ୟାଟଲ୍ ଅଫ୍ ଚୌସାରେ ସେ ହୁମାୟୁନ୍କୁ ପରାସ୍ତ କରିସାରିବା ପରେ ସେ ତାଙ୍କର ସୁର୍ ଏମ୍ପାୟାର୍ ପ୍ରତିଷ୍ଠା କରିଥିଲେ ଏବଂ ସେ ଶାସନ କରିଥିଲେ କେତେ ମସିହାରୁ କେତେ ମସିହା ପର୍ଯ୍ୟନ୍ତ ପନ୍ଦରଶହ ଚାଳିଶରୁ ପନ୍ଦରଶହ ପଇଁଚାଳିଶ ପର୍ଯ୍ୟନ୍ତ ଏବଂ ତାଙ୍କର ମୃତ୍ୟୁ ପରେ ସୁ ଡ୍ୟାନ୍ସଟି ଆଉ ଦଶ ବର୍ଷ ମାନେ ଆଗକୁ ବଢ଼ିଥିଲା ଏକ୍ଜିଷ୍ଟେଟ୍ କରିଥିଲା ଏବଂ ତାପରେ ହୁମାୟୁନଙ୍କ ଦ୍ଵାରା ପନ୍ଦରଶହ ପଞ୍ଚାବନରେ ପୁଣି ଆଉଥରେ ହୁମାୟୁ ତାଙ୍କର ସେଇ ଏରିଆକୁ ଅଧିକାର କରିଦେଇଥିଲେ ଯେହେତୁ ତାଙ୍କର ମୃତ୍ୟୁ ତାଙ୍କୁ ହରାଇକି ପୁଣି ଥରେ তাৰ যি উত্তৰাধিকাৰী থাকে তুমি হৰেইকি পিছে নিজ অতিয়াৰ কৰি নেলে যদি আমি দেখিবা টম দেখিবা দ টম অফ শেৰশা চুৰি ইজ দ টাউন অফৰম ইন বিহাৰ ষ্টেট বিহাৰ ষ্টেটৰ চশ্ৰম ঠাই তাৰ শেৰশা চুৰীৰ টম ৰ তাৰপৰা আঠ নম্বৰ কোৱশ্চিন দেখিবা ৰয়তাৰি সিষ্টম ৰয়তাৰি সিষ্টম ৱা ষ্টাৰটেড ইন মাদ্ৰাছ আও বম্বে বম্বেৰে আদ্ৰাসে ৰয়তাৰি সিষ্টম ষ্টাৰ্ট হৈ দেখিবা আটেলছৰে ৰয়াৰী চিষ্টম ৱাজ ষ্টাৰটেড ইন বম্বে এণ্ড মদ্ৰাছ থনুৰো ইণ্ট্ৰড্যুছ দ ৰয়তাৰি সিষ্টম থনুৰো যি ছিলে ব্ৰিটিছ চৰকাৰ সি ইণ্ট্ৰড্যুছ কৰিলে বম্বে আদ্ৰাছ ৰয়তাৰি সিষ্টম গোটেই অঠৰশ কোডি মচহে মনে ৰখিব গোটেই ডাইৰেক্ট চেটেলমেণ্ট ৱাজ মেড বিটুৱ গভৰ্ণমেণ্ট এণ্ড দ কল্টেচৰ অণ্ডৰ দ ৰয়তাৰী চিষ্টম গোটেই চেটেলমেণ্ট চুক্তি পত্ৰ কৰা হেৰিছিল যে গভমেণ্ট সৈতে কল্টেটৰ সৈতে যে কেমি হিচাপে সেই টেক্স দে নেক্সট কোচ্চন দেখিবা ডুৰিং দ ৰিভল্ট অফ এইন হণ্ড্ৰেড ফিফটিছেভেন চিপাহীবিধৰ যাম কওঁ অঠৰশ সতন মচহ হৈ দ ফলয়িং লিডৰছ মোবিলাইজড দ হ হেডমেন এণ্ড কল্টিভেটৰছ ই আৰাউণ্ড পৰগনা বৰুত ইন উত্তৰ প্ৰদেশ টু ৰ এগেনষ্ট দ ব্ৰিটিছ তো মেন হ'ল এই আমাৰ উত্তৰ প্ৰদেশৰ

দ ৰিফল্ট অফ এইটিন হণ্ড্ৰেড ফিফটিছেভেন ইজ এ মেজৰ লাণ্ডমাৰ্ক ইন হিষ্ট্ৰি অফ ইণ্ডিয়া এগেনষ্ট ব্ৰিট ৰোল গোটেই নিহাতি গোটেই বৰ প্ৰভাৱ পেলাই অঠৰশ সতানব্বৈ সিপাহী মধ্য ইংৰেজান উপেৰে বহুত বৰ প্ৰভাৱ পকাই দিফল্ট অফ এইন হণ্ড্ৰেড ফিফটিছেভেন ৱাজ ষ্টাৰটেড অন টেনথ মে এইটিন হণ্ড্ৰেড ফিফটিছেভেন আট মিৰথ মিৰথে প্ৰথম কৰি ষ্টাৰ্ট হৈছিল দহ মে অঠৰশ সত মচাৰে দ ইণ্ট্ৰডকচন অফ অ গ্ৰীচ

অফ দ এইট মংগল পাণ্ডে যিয়ে কি সিপাহী বিদ্ৰোহৰ প্ৰথম চহি যোন আমি কয় মংগল পাণ্ডে সি টে লৰ্ড ক্লিং ৱাজ দ গভৰ্ণৰ জেনেৰেল সেই সময়ত ঠিক ইম্পৰ্টান্স পইণ্ট গুড়া সব মনে ৰখ অপাহী বিদ্ৰোহ সময়ত কি গভৰ্ণৰ জেনেৰেল ঠাই লৰ্ড ক্লানিং তিয়া দ ইংলিছ কল্ড দ ৰিভল্ড ডেভিলছ উইণ্ড ইংলিছ ভাষাৰে সেই ভাষাৰে এইটো কোৱা যায় যে ডেভিলছ উইণ্ড ফাইনা অথৰ মানে ৰভল্ট এই কেতিয়াতো চৰপ্ৰেছ কৰ অঠৰশ অ মচহা তাক চৰপ্ৰেছ কৰি দিয়া গল কণ্ট্ৰল অফ দ ইণ্ডিয়াৰ আডমিছন ৱাজ পাষ্ট অন দ ব্ৰিট ক্ৰাউন বাই দ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আক্ট অঠৰশ অঁাৱন গভমেণ্ট অফ ইণ্ডিয়া আক্ট গোটেই অনুসাৰে তাক চৰপ্ৰেছ কৰ অথাৱন হিচাপে ফাইনেল তাৰপৰা আজিৰ শেষ কোৱশ্চিন ৰশ্চিন অফ দেই কোৱশ্চিনৰ আনচৰ সমস্তে কমেণ্ট বক্সৰে লেখ বাকী দহটা কোৱশ্চিনৰ আনচৰটো যি যেমি সমে দ কিন্তু এইটাৰ কমেণ্ট বক্সে সমস্তে লেখন্তু

মানে আপোনাৰ মেম'ৰাইজ হিচাপে সবুবাৰে বেছি কোৱচি আলোচনা নাই সবদিনৰ অলপ অলপ কোৱচি আলোচনা ডে'লি প্ৰাট্টছ কৰোঁ থেংক ইউ